পবিত্র তীর্থস্থান জগন্নাথ আৰু অসমৰ এই ভট্টদ্ৰৱা ধাম গুৰুজনৰ দিনৰ পৰাই ইয়াৰ মাজত এক মধুৰ সম্পৰ্ক গঢ়ি উঠিছিল আৰু সেই জগন্নাথ স্থানৰ পৰাই উৰিষ্যাৰ এক বিশেষ স্থানৰ পৰা যোৱাকালি দুখন গাড়ীৰে তীৰ্থযাত্ৰী আহি ভট্টদ্ৰৱাত সমাৱেশ হৈছিলহি পঞ্চাছজনীয়া এটা তীৰ্থযাত্ৰী দল আৰু তেখেতসকলে কীৰ্তনঘৰত গুৰুজনাৰ সেই আসন কীৰ্তনঘৰ পদশিলা শিলিখা বৃক্ষ শান্তিযান আকাশী গংগা সমস্তখিনি গুৰুৰ পুত পবিত্ৰ স্থানসমূহ পৰিভ্ৰমণ কৰি কীৰ্তনঘৰত সেৱা লৈ তাৰে এজন বিশেষ ব্যক্তি তেখেতৰ বয়স আমি জানিবলৈ পোৱা মতে 72 বৰ্ষ হৈছে আৰু তেখেত পেছাত ভেটেনেৰি ডাক্তৰ আছিল নাম আছিল তেখেতৰ নাম কি আছিল নাম আছিল তেখেতৰ ফকীৰচৰণ গুৰুজনাৰ এই আদৰ্শ সংস্কৃতি দৰ্শন কৰিবলৈ আহি তেখেতে গুৰুজনে আকাশৰ পৰা নমোৱা পবিত্ৰ আকাশী গংগা জল স্পৰ্শ কৰিয়েই তেখেতে ইহলীলা সম্বৰণ কৰিলে আমি তেখেতৰ এনেধৰণৰ আকাশী গংগাৰ জল স্পৰ্শৰ পিছত তেওঁ স্বৰ্গগামী হোৱাত আমি আশ্চৰ্য প্ৰকাশ কৰিছোঁ যে তেখেতৰ যি ভক্তি তেওঁৰ জীৱনৰ যি সাধনা এই সাধনাৰ প্ৰকৃত সাৰ্থক হৈছে আৰু বৰদোৱালৈ আহি যেন গুৰুজনাৰ এই পবিত্ৰ স্থানত তেওঁ হেৰিলা সম্বৰণ কৰি তেওঁৰ জীৱনৰ সাধনাৰ উত্তৰত স্থান পাইছে আমি আশা কৰিম তেখেতৰ এই বিদেহী আত্মাৰ সদগতি হওক আৰু গুৰুজন আৰু উৰিষ্যাৰ জগন্নাথ পুৰীৰ জগন্নাথ মহাপ্ৰভুৰ কৃপাত তেওঁ যি মনোবাঞ্ছা এই মনোবাঞ্ছা যাতে যদিও তেখেত নাই যাতে সেই স্থান প্ৰাপ্ত হওক তাকে কামনা কৰিম আমি ভট্টদ্ৰৱাবাসীয়ে।